সমূহ ধৰ্মপুৰবাসীলৈ নিৰ্বাচনী শুভেচ্ছা জনাইছোঁ আৰু ধৰ্মপুৰবাসীৰ আশীৰ্বাদ লৈ আমি ৰাতিপুৱাই ভোটদান কৰিছোঁ। ধৰ্মপুৰৰ যোৱা বহু বছৰৰ ইচ্ছা আশা গণতান্ত্ৰিক অধিকাৰৰ জৰিয়তে ধৰ্মপুৰবাসীয়ে এখন সুস্থ সমাজ, শৈক্ষিক, অৰ্থনৈতিক আৰু সামাজিক অগ্ৰসৰতা, এই কথাখিনিক লৈ এখন নতুন ধৰ্মপুৰ আমি আশা কৰিছোঁ আজি, যে ধৰ্মপুৰবাসীয়ে তেখেতসকলৰ আশা, ইচ্ছা আৰু আগ্ৰহ ভোটৰ জৰিয়তে সাব্যস্ত কৰিব আৰু ভোটৰ জৰিয়তে এখন সুস্থ সমাজ গঢ়াত তেখেতসকলৰ নিজৰ যি অধিকাৰ তাক আজি প্ৰতিষ্ঠা কৰিব। আমি আগতেই কৈছোঁ যে 35 বছৰীয়া একঘামী ৰাজনীতিৰ অন্ত পেলাবৰ কাৰণে ধৰ্মপুৰবাসীৰ যি অদম্য উৎসাহ তাত আমি উৎফুল্লিত, আৰু এই ধৰ্মপুৰবাসীৰ মৰম শুভেচ্ছা লৈয়ে অসম জাতীয় পৰিষদৰ এই জয়যাত্ৰা যেতিয়া ধৰ্মপুৰত প্ৰথম আমি লৈ আহিছিলোঁ, সিদিনাৰে পৰা যোৱা পৰহি আবেলিলৈকে নিৰ্বাচনী প্ৰচাৰ কাৰ্যত ধৰ্মপুৰবাসীৰ যি স্বতঃস্ফূৰ্ত সঁহাৰি, সেই সঁহাৰিয়ে আমাক এটা কথাই ভাবিবলৈ বাধ্য কৰাইছে যে ধৰ্মপুৰত সঁচাকৈ ধৰ্মপুৰবাসীয়ে ৰাজনৈতিক পৰিৱৰ্তন আৰু ৰাজনৈতিক পৰিৱৰ্তনৰ জৰিয়তে পৰিত্ৰাণ বিচাৰিছে দালাল মধ্যভোগীৰ ৰাজত্বৰ পৰা, 35 বছৰীয়া একঘামী শাসনৰ পৰা। আমাৰ লক্ষ্য আৰু উদ্দেশ্য এখন অগ্ৰসৰ ধৰ্মপুৰ কৰা। প্ৰথমতে মই সব সমূহ ধৰ্মবাসী ৰাইজক মই মানে ধন্যবাদ জনাইছোঁ, তেখেতে ইমান মৰম দিছে, চেনেহ দিছে, আৰু গোটেই মানে আমাৰ গাঁওখনো লাগিছে, গোটেই ধৰ্মপুৰবাসীয়ে লাগিছে, গোটেই মহিলাসকলো আহিছোঁ আমি আগবাঢ়ি। গতিকে মই আশা কৰোঁ যে তেখেতে ভালকৈ জয়যুক্ত হ'ব, জিকিব আজি। মানে এইখন চেঞ্জ বিচাৰোঁ আমি, এই গোটেই ধৰ্মপুৰখন ইমান বেকৱাৰ্ড হৈ আছে, ৰাজ্যত মানে ই হৈ আছে, ভালকৈ ভাল হওক আৰু, চবৰে চবে যি যি বিচাৰে উন্নতি কৰিব সেইবিলাক হওক আৰু।